তদন্ত কৰিছিলোঁ, তথ্য সংগ্ৰহ কৰিছিলোঁ। সেই তথ্য সংগ্ৰহত ভয়ংকৰ দুৰ্নীতি তথ্য পোহৰলৈ আহিছে আৰু এই ক্ষেত্ৰত নাৰায়ণপুৰ কৃষি বিষয়া কাৰ্যালয়ৰ এ ডি অ' হৰেণ বৰা আৰু তেখেতৰ পাৰ্চনেল এছিষ্টেণ্ট কম্পিউটাৰ এছিষ্টেণ্ট পবিত্ৰ হাজৰিকাৰ নামটো আমি ইতিমধ্যে উপায়ুক্ত মহোদয়লৈ তদন্তৰ বাবে আমি পঠাইছোঁ আৰু সম্পূৰ্ণ তথ্য আমি উপায়ুক্ত মহোদয়ক যোৱাকালি দাখিল কৰিছোঁ। যিহেতু একোখন ঘৰত পাঁচজন ব্যক্তিয়ে এই প্ৰধানমন্ত্ৰী কৃষি সন্মান নিধিৰ পইচা পাবলৈ সক্ষম হৈছে আৰু সৰহখিনি ব্যক্তি চাকৰি থকা স্বত্তেও তেখেতসকলৰ নামত পইচা সোমাইছে। এটা একাউণ্টত 4-5 বাৰলৈকে পইচা সোমাইছে আৰু একেজন ব্যক্তিৰ নামত 5টা একাউণ্ট আছে। সেই 5টা একাউণ্টতে তেওঁ বিভিন্ন সময়ত এই আঁচনিখনৰ পইচা পাইছে আৰু এইখিনি সকলোখিনি সংগঠিত হৈছে আমাৰ কৃষি বিষয়াৰ কাৰ্যালয়ৰ এ ডি অ' হৰেণ বৰা আৰু তেখেতৰ এছিষ্টেণ্ট পবিত্ৰ হাজৰিকাৰ নেতৃত্বত। তেখেতে নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত অতিৰিক্তকৈ এটা অফিচ খুলি লৈছে আৰু সেই অফিচটোতে তেখেতে অফিচৰ সকলো যাৱতীয় কাম কাজ কৰে আৰু তাতে তেখেতে বিভিন্ন ব্যক্তিক মাতি আনি এই আঁচনিখনৰ সুবিধা দিছে। প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি, প্ৰকৃত কৃষকসকলক বঞ্চিত কৰি নাপাবলগীয়া, আনকি তাত ষ্টুডেণ্টৰ নামতো পইচা সোমাইছে, ছাত্ৰ ছাত্ৰীৰ নামতো পইচা সোমাইছে। গতিকে এইটো শুভ লক্ষণ নহয়, আমাৰ চৰকাৰী ধনৰ এইটো অপব্যৱহাৰ হৈছে আৰু তেখেতে ক্ষমতাৰ অপব্যয় কৰি আমাৰ সমাজখনত এই দুৰ্নীতি পোহৰ মেলিছে আৰু ইতিমধ্যে আমি জিলা উপায়ুক্ত মহোদয়ক কালি লিখিতভাৱে তেখেতক আমি আবেদন জনাইছোঁ। ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু উপায়ুক্ত মহোদয়ে, অতিৰিক্ত উপায়ুক্ত মহোদয়ক তদন্তৰ দায়িত্বভাৰ অৰ্পণ কৰিছে আৰু আমি সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকৰ আমি সহায় বিচাৰিছোঁ, সমূহ ৰাইজৰ আমি সহায় বিচাৰিছোঁ যাতে ইয়াৰ সকলো তথ্য পোহৰলৈ আহি দোষীয়ে যাতে উচিত শাস্তি পায় আৰু প্ৰকৃত কৃষকসকল যাতে এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব লাগে আৰু যিসকল ব্যক্তিয়ে অনৈতিকভাৱে এই তালিকাখনত নাম অন্তৰ্ভুক্ত কৰিছে বা এই আঁচনিৰ সুবিধা লৈছে তেখেতসকলক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে অজানিতে কৰা যি পইচা তেওঁলোকে পালে ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে, কৃষি মন্ত্ৰী মহোদয়ে ৰাইজৰ প্ৰতি আহ্বান জনাইছে তেখেতসকলৰ পইচাখিনি ঘূৰাই দিবৰ বাবে। গতিকে মই অনুৰোধ জনাইছোঁ সকলোৱে যাতে দুৰ্নীতি কৰি যিসকলে পইচা লৈছিলে সেই পইচাখিনি যাতে ঘূৰাই দিয়ে। ধন্যবাদ।